Good night. দেখিছেনে এনেকুৱাকে যাব লগা হৈছে, কিন্তু বাথৰুমত পানী নাই, কৰিডৰত পানী আছে। এয়া ব্ৰেকফাষ্ট গেলা কণী, কণীটো দেখিছেনে গেলা কণী, এয়া ইমান লেতেৰা পৰিৱেশত আমাক ৰাখিছে ইয়াতে। কুকুৰ মেকুৰীকে পানী নালাগে। এতিয়া এই 8টা বাজি গ'ল। এই পেচেণ্টজনী ৰাতি 2টা বজাত আহিছে, তেওঁ কান্দি আছে, কোনো মানুহৰ লগত যোগাযোগ কৰাই দিয়া নাই, না ডাক্তৰে চাইছে না কি কৈছে, মানুহজনী এনেকুৱা অৱস্থা। এইজনী কিডনী ডায়লিচিছ কৰিলে এদিন, তাৰপিছত নাই, তাই বিচনাতে হাগি মুঠি চব চেছ কৰি আছে। ইয়াতে মানে থাকিব নোৱাৰা পৰিৱেশ। এইজনী কিডনী পেচেণ্ট হয়, এনেকুৱা অৱস্থা আছে। গতিকে এনেকুৱাকৈ পেচেণ্টবিলাক ৰাখিছে। এইজনী এজনী কিমান থাইৰয়ড পেচেণ্ট হয়, তেখেতৰ চিঞৰি আছে, এটা মেডিচিন নাই। এই মানুহজনে কাহি কাহি ৰাতি, গোটেই ৰাতিৰ অৱস্থা নাই। এইজন মানুহৰ ইমান ছিৰিয়াছ। এইজন মানুহে আজি দুদিন ধৰি পেচাব কৰিব পৰা নাই। এই মানুহজনে এনেকে পৰি আছে, কিমান বেয়া লগা পৰিৱেশ দেখিছেনে। এই মানুহজনৰ মানে কোনো নাই, ফেমিলিটো আহিবই নোৱাৰে, তেওঁলোকে ইয়াতে কুকুৰ মেকুৰীৰ নিচিনাকে বান্ধি থৈ দিছে। এই ল'ৰাটোৰ কৰোণা নাই হোৱা, হা, তাৰ এজমাৰ অকণমান প্ৰব্লেম থকাৰ কাৰণে ইয়াতে সোমাই থৈ দিছে। এই ল'ৰাজন আজি 7 দিন হ'ল, এনেকুৱা না টেষ্ট না কিবা কৰিছে, একো নাই। এখেত হৈছে চুগাৰ পেচেণ্ট, এখেত চুগাৰ পেচেণ্ট, হা, এখেতৰ না চুগাৰ টেষ্ট কৰিছে, না ডক্তৰৰ কিবা এটা টেবলেট, খালি কাহৰ দৰৱ এটা দি থৈলে এনেকে থৈ দিছে। এয়া মোৰ ডাঙৰ ছোৱালীজনী, তাইৰ মানে কৰোণাৰ পজিটিভ পাইছিলে, আহিবৰ দিনা তাই মানে 120 আছিলে, তাই ইনচুলিন লয়, কিন্তু এতিয়া 400 পাইছেগৈ। তাই মানে হেৰি হায়দৰাবাদত ট্ৰিটমেণ্ট কৰি আহিছে, তাইৰ মানে হেৰি পেংক্ৰিয়াছৰ মানে হেৰি ইনফেকচন আছে, তাৰপিছত তাইক মানে এডাল ষ্টিক লগোৱাই আছে, ষ্টেণ্ড এডাল লগোৱাই আছে। ইমান কৈ আছো, তেওঁলোকে কোনো গুৰুত্ব নাই, এটা মানে মেডিচিন নাই। চুগাৰ পেচেণ্টক 1 ঘণ্টা মূৰে মূৰে চেক কৰি থাকিব লাগে, ইয়াতে মাতি মাতি কোনো মানুহ নাহে, উল্টা আমাকে গালি কৰে। আৰু এনেকুৱাকে আমি মানে খোৱা ঘৰৰ পৰা আনিব লগা হৈছে। এম্বুলেঞ্চত একোটা এম্বুলেঞ্চত মই 4টা, মোৰ 3টা ছোৱালী আৰু মই নিজে পেচেণ্ট, এটা এম্বুলেঞ্চত 5,000 কৰি দিব লগা হৈছে। 4টা পেচেণ্টক আনিলে মই যদি 20,000 টকা দি কিনে ইয়ালৈ আহিব লগা হৈছে। অহাৰ পিছত আমাৰ এনেকুৱা অৱস্থাকে কুকুৰ মেকুৰীৰ নিচিনাকে বান্ধি ৰাখিছে। এ দেখিছে, ডাষ্টবিন নেপেলাই, ইমান লেতেৰা অৱস্থা, এইবিলাক দেখিছে, কেনেকুৱাকে আমি থাকিব লগা হৈছে। এতিয়ালৈকে বাথৰুমত পানী নাই। বাথৰুমটো মই আপোনালোকক দেখাই আছো, মোৰ সৰু ছোৱালীজনী 13 বছৰ বয়স, তাই এনেকুৱাকে আছে ইয়াতে। না কোনো খোৱাৰ ব্যৱস্থা আছে, না আমি ওলাব পাৰিছো, না কি কৰিছো। আমি ঠিকেই আছো, আমাৰ কৰোণা হৈছে, ঠিকেই আছে, আমাৰ আপোনালোকে আমাক সুৰক্ষা কৰি ৰাখিব লাগে। এইটো চাওক বাথৰুম, বাথৰুমৰ অৱস্থা চাওক, এতিয়ালৈকে বাথৰুমত পানী নাই। এই 9টা বাজে, চাওক বাথৰুমত দেখিছে, এই 9টা বাজে এনেকুৱা অৱস্থা, এনেকুৱা লেতেৰা। আমি টয়লেট যাব পৰা নাই, ৰাতিপুৱা বিচনাৰ পৰা উঠাৰ পৰা আমাৰ এনেকুৱা অৱস্থা হৈ আছে। কৰোণা পেচেণ্টক আপোনালোকে ব্ৰেকফাষ্ট দিছে, ৰাতি ৰাতি কাহি কাহি মানুহবিলাক মৰি যায়। আপোনালোকে চাওক, আপোনালোকক দেখাই আছো কৰোণা পেচেণ্টৰ ব্ৰেকফাষ্টটো, মই দেখাই আছো কৰোণা পেচেণ্টৰ ব্ৰেকফাষ্ট, এয়া কৰি আছে ব্ৰেকফাষ্ট। এই দেখিছে, কল দিছে, কণী, এয়া ব্ৰেকফাষ্ট, গেলা কণী, কণীটো দেখিছেনে, গেলা কণী, এয়া ঠিক আছে। আপোনালোকে এইবিলাক ব্যৱস্থা কৰক, নহলে আমি অৱস্থা নাই ইয়াতে, আমি ফেমিলি আৰু গোটেই মানুহ মৰি আছে। মোৰ আগতে ৰাতি, যোৱা ৰাতি এটা মানুহ মৰি আছে, আমি আহিবৰ দিনা এটা মানুহ মৰি কিনে 4 ঘণ্টা ওলমি আছে বিচনাখনত, এনেকুৱা অৱস্থা হৈছে। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.